নমস্কাৰ মই জিতুল শৰ্মাই আপোনালোকক লিউচেণ্ট আইএছৰ মজিয়াৰ পৰা স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে মই আপোনালোকক জনাব পাই সুখী হৈছো যে লিউচেণ্ট আইএছে আপোনালোকৰ এডিআৰই পৰীক্ষাৰ প্ৰিপাৰেচনৰ বাবে লৈ আহিছে প্ৰি কোৰ্স আমি সকলোৱে জানো যে অসম চৰকাৰে সেপ্টেম্বৰৰ 10 তাৰিখৰ আগতে ৩২,০০০তকৈ অধিক চৰকাৰী চাকৰিৰ বিজ্ঞাপন প্ৰকাশ কৰিব বুলি ঘোষণা কৰিছে যোৱা বছৰৰ এডিআৰই পৰীক্ষাত মই উত্তীৰ্ণ হৈছিলো যদিও কিছু ব্যক্তিগত কাৰণবশতঃ মই জইন নকৰিলো কিন্তু যোৱাবাৰৰ অভিজ্ঞতাৰ পৰা মই এই কথা ডাঠি ক'ব পাৰো যে সঠিক প্ৰস্তুতি আৰু টেষ্ট পেপাৰ সলভ কৰিলে এডিআৰইত সিলেকশন পোৱাটো টান কাম নহয় সেয়েহে লিউচেণ্ট আইএছে আপোনালোকৰ বাবে লৈ আহিছে এই নতুন কোৰ্স আমি কিদৰে প্ৰিপেয়াৰ কৰিব লাগিব প্ৰথম কথা হ'ল আমি কনসেপচুৱেল আন্ডাৰষ্টেণ্ডিং অফ দ্য টপিক লাগিব আমাৰ টপিকৰ ভিতৰত কি থাকিব আমাৰ টপিকৰ ভিতৰত থাকিব সোশিয়েল সায়েন্স য'ত এনে ধৰণৰ টপিক থাকিব যেনে পলিটি হিষ্ট্ৰী ইকোনমি জিওগ্ৰাফি এটসেট্ৰা তাৰ লগতে কি থাকিব সোশিয়েল সায়েন্সৰ পিছত থাকিব আমাৰ ইংলিশ ম্যাথছ আৰু ৰিজনিং গতিকে এই টপিকবোৰ আমি কনসেপচুৱেলি প্ৰত্যেকটো টপিক বুজি পাব লাগিব কিন্তু তাৰ লগতে আমি কি কৰিব লাগিব এমসিকিউ প্ৰেক্টিছ কৰিব লাগিব এই টপিকবোৰ আমি যেতিয়া পঢ়ি যাম তাৰ লগতে আমি এমসিকিউ প্ৰেক্টিছ কৰি যাব লাগিব সেয়েহে আমি লিউচেণ্ট আইএছৰ তৰফৰ পৰা আমাৰ কোৰ্স লৈ আহিছো ঠিক তেনে ধৰণে প্ল্যান কৰি যাতে আপোনালোকৰ এই পৰীক্ষাত উত্তীৰ্ণ হোৱাত সহায়ক হওক আমি কি আনিছো ফ্ৰী ইউটিউব ক্লাसेस আনিছো ইউটিউব ক্লাसेस কভাৰিং এন্টায়াৰ কোৰ্স মোৰ লগতে আমাৰ অভিজ্ঞ শিক্ষকসকলে আপোনালোকৰ গোটেই কোৰ্সখিনি কমপ্লিটলি কভাৰ কৰিব ইউটিউব ক্লাसेसৰ দ্বাৰা তাৰ লগতে আমাৰ 60+ মক টেষ্ট থাকিব which will include sectional test মানে কি যিবোৰ আমাৰ সেকশনৰ সাবজেক্ট আছে ফৰ এক্সাম্পল আমাৰ পলিটি থাকিব পাৰে ম্যাথছ ৰিজনিং এনেকে প্ৰত্যেকটো সেকশনৰে সেপাৰেট সেকশনাল টেষ্ট থাকিব লগতে কমপ্লিট টেষ্টটো আমাৰ এই 60+ মক টেষ্টৰ থাকিব তো এতিয়া মই অলৰেডি যেতিয়া ক'লো যে আমাৰ ইউটিউব ক্লাसेসবোৰ আপোনালোকৰ বাবে কমপ্লিটলি ফ্ৰী থাকিব গোটেই কোৰ্স আপোনালোকৰ বাবে কমপ্লিটলি ফ্ৰী দিয়া হ'ব মাত্ৰ আপোনালোকে মক টেষ্ট ক্ৰয় কৰিব পাৰিব ন্যূনতম দামত যি হল 499 টকা এই মক টেষ্ট আপোনালোকে ক্ৰয় কৰিব পাৰিব আমাৰ সাইটৰ পৰা আপোনালোকে আজিয়ে গৈ ৰেজিষ্টাৰ কৰিব পাৰে study.lucentIAS.com ৰ পৰা এটো আমাৰ টেষ্ট সিৰিজৰ পোৰ্টেল আমাক আপোনালোকে ইউটিউবৰ আমাৰ ভিডিঅ'বোৰ চাব পাৰিব লিউচেণ্ট আইএছৰ এই সাইটৰ পৰা লগতে আপোনালোকে আমাক টেলিগ্ৰামত জয়েন কৰিব পাৰে আসাম ডাইৰেক্ট ৰিক্ৰুটমেন্ট লিউচেণ্ট বুলি এই সাইটটো ইয়াত আমি কোৱেশ্চনছৰ লগতে ষ্টাডি মেটেৰিয়েলছ গোটেইখিনি আমি ইয়াত প্ৰভাইড কৰিম লগতে আপোনালোকৰ যদি কিবা জানিবলগীয়া থাকে কিবা যদি প্ৰশ্ন থাকে হে আমাক এই নম্বৰটিত কল বা হোৱাটছএপ যোগে আমাৰ লগত যোগাযোগ কৰিব পাৰে নম্বৰটি হল 7099006849